কি খবৰ বাৰু আপোনালোকৰ ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। মই এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি বনাব লৈছোঁ মই মটৰ আৰু আলু ভাত লগা ৰেচিপি। বলকচোন দেখাইছে আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। এয়া মই বিলাহী আৰু আলুখিনি মই বইল কৰি লৈছোঁ। এয়া বইল কৰি মেলি হোৱাৰ পাছতে মই আলুখিনি পিটিকি লৈছোঁ। এইফালে মই বিলাহীখিনি পিটিকি লৈছোঁ। কাঁহী এখনতে চিমলা মিৰ্চ কাটি লৈছোঁ। এইফালে পিঁয়াজ আৰু নহৰু এটা খুন্দি লৈছোঁ আৰু এইফালে মটৰ লৈছোঁ মই। এইফালে তেল গৰম হোৱাৰ পাছতে মই জিৰা দি লৈছোঁ। জিৰাখিনি দিয়াৰ পাছতে মই নহৰু এটা খুন্দি থোৱাখিনি দি লৈছোঁ। নহৰু এটা কেঁচা গোন্ধ যোৱাৰ পাছতে মই কাটি থোৱা পিঁয়াজখিনি দি লৈছোঁ। এতিয়া মই প্লেট এখনতে নিমখ, হালধি, কাশ্মীৰী লাল মিৰ্চ পাউডাৰ, অকণমান ধনিয়া পাউডাৰ আৰু মই দি লৈছোঁ চব্জি মছলা। এইখিনি অকণমান ৰঙচুৱা হোৱাৰ পাছতে মই পিটিকি লোৱা বিলাহীখিনিও দি লৈছোঁ ইয়াত। যোনখিনি প্লেটত মই মছলাখিনি লৈছিলোঁ সেইখিনি দি লৈছোঁ এতিয়া মই। এই গোটেইখিনি ধুনীয়াকৈ সিজাৰ পাছতে মই ইলাচি অকণমান খুন্দি লৈছিলোঁ। ইলাচি দিলে মানে গোন্ধটো ভাল হৈ কাৰণে দি লৈছিলোঁ। তাৰপাছতে দি লৈছোঁ চিমলা মিৰ্চখিনি। চিমলা মিৰ্চখিনি দিয়াৰ পাছতে মই আলু পিটিকি লোৱাখিনি দি লৈছোঁ। এইখিনি সিজিবৰ বাবে মই অকণমান গৰম পানীও দি লৈছোঁ। এইখিনি অকণমান উতলাৰ পাছতে মই মটৰখিনিও দি লৈছোঁ। এইখিনি অলপমান হোৱাৰ পাছতে মই আমচুৰ পাউডাৰ অকণমান দি লৈছোঁ। এইখিনি দিয়াৰ পাছত আৰু অকণমান সিজিবলৈ দি দিম। আৰু এয়া চব্জিকণো হৈ গ'ল। যদিহে আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আৰু ওপৰত মই ধনিয়া অকণমানো দি লৈছোঁ।